পুনৰবাৰ জনাইছো, আলফা স্বাধীনে জাৰি কৰিছে এখন ৰাজহুৱা স্বাৰ্থজনিত জাননী, আৰু এই জাননীৰ জৰিয়তে অসমৰ প্ৰতিখন সৰু বৰ চাহ বাগিচা আৰু বটলি ফেক্টৰীসমূহৰ স্বত্বাধিকাৰী কেতবোৰ নিৰ্দেশনা। আমি পুনৰবাৰ জনাইছো, আলফা স্বাধীনে জাৰি কৰিছে এখন বিশেষ ৰাজহুৱা স্বাৰ্থজনিত জাননী, আৰু এই জাননীৰ জৰিয়তে অসমৰ প্ৰতিখন সৰু বৰ চাহ বাগিচা আৰু বটলি ফেক্টৰীসমূহৰ স্বত্বাধিকাৰীক বিশেষ নিৰ্দেশনা জাৰি কৰিছে। পুনৰবাৰ জনাইছো, আলফা স্বাধীনে জাৰি কৰিছে এখন ৰাজহুৱা স্বাৰ্থজনিত জাননী, এই জাননীৰ জৰিয়তে অসমৰ প্ৰতিখন সৰু বৰ চাহ বাগিচা আৰু বটলি ফেক্টৰীসমূহৰ স্বত্বাধিকাৰী কেতবোৰ নিৰ্দেশনা। আৰু প্ৰথম চৰ্ত হৈছে অসমৰ প্ৰতিখন সৰু বৰ চাহ বাগিচা আৰু বটলি ফেক্টৰীত প্ৰয়োজনীয় মুখ্য প্ৰবন্ধক, মুখ্য পৰিচালকৰ পৰা সাধাৰণ কৰ্মচাৰীজনলৈ 100% থলুৱা যোগ্য ব্যক্তিক নিযুক্তি প্ৰদান কৰক। আৰু দ্বিতীয় চৰ্ত হৈছে তাৎক্ষণিকভাৱে ক্ষুদ্ৰ চাহ খেতিয়ক কেঁচাপাত ক্ৰয় নকৰাৰ সিদ্ধান্ত সম্পূৰ্ণৰূপে বাতিল কৰি কেঁচাপাতৰ উচিত মূল্য প্ৰদানেৰে অন্যান্য সা সুবিধাসমূহ প্ৰদান কৰা। আৰু তৃতীয় চৰ্ত হৈছে বটলি ফেক্টৰীসমূহে কেৱল নিজৰ লাভালাভৰ বাবে অসমৰ থলগিৰি খেতিয়কৰ বিপৰীতে বহিৰাগত ব্যৱসায়ী বাগিচাৰ পৰা কেঁচাপাত লোৱাটো বন্ধ কৰক। আনহাতে অসমৰ থলগিৰি জনগণৰ ক্ষুদ্ৰ চাহ খেতিয়কসকলক অধিক উৎপাদন আৰু লাভৰ বাবে জনস্বাস্থ্যৰ ক্ষতিকাৰক ৰূপী নিষিদ্ধ আৰু অত্যাধিক ৰাসায়নিক দ্ৰব্য প্ৰয়োগ বন্ধ কৰি আন্তঃৰাষ্ট্ৰীয় মঞ্চত অসমৰ চাহৰ যি সুনাম সেয়া অটুট থকাত সহযোগিতা বিচাৰিছে আলফা স্বাধীনে। পুনৰবাৰ জনাইছো, আলফা স্বাধীনে জাৰি কৰিছে এখন ৰাজহুৱা স্বাৰ্থজনিত জাননী, এই জাননীৰ জৰিয়তে অসমৰ প্ৰতিখন সৰু বৰ চাহ বাগিচা আৰু বটলি ফেক্টৰীসমূহৰ স্বত্বাধিকাৰী কেতবোৰ নিৰ্দেশনা। আৰু প্ৰথম চৰ্ত হৈছে অসমৰ প্ৰতিখন সৰু বৰ চাহ বাগিচা আৰু বটলি ফেক্টৰীত প্ৰয়োজনীয় মুখ্য প্ৰবন্ধক, মুখ্য পৰিচালকৰ পৰা সাধাৰণ কৰ্মচাৰীজনলৈ 100% থলুৱা যোগ্য ব্যক্তিক নিযুক্তি প্ৰদান কৰক। আৰু দ্বিতীয় চৰ্ত হৈছে তাৎক্ষণিকভাৱে ক্ষুদ্ৰ চাহ খেতিয়ক কেঁচাপাত ক্ৰয় নকৰাৰ সিদ্ধান্ত সম্পূৰ্ণৰূপে বাতিল কৰি কেঁচাপাতৰ উচিত মূল্য প্ৰদানেৰে অন্যান্য সা সুবিধাসমূহ প্ৰদান কৰা। আৰু তৃতীয় চৰ্ত হৈছে বটলি ফেক্টৰীসমূহে কেৱল নিজৰ লাভালাভৰ বাবে অসমৰ থলগিৰি খেতিয়কৰ বিপৰীতে বহিৰাগত ব্যৱসায়ী বাগিচাৰ পৰা কেঁচাপাত লোৱাটো বন্ধ কৰক। আনহাতে অসমৰ থলগিৰি জনগণৰ ক্ষুদ্ৰ চাহ খেতিয়কসকলক অধিক উৎপাদন আৰু লাভৰ বাবে জনস্বাস্থ্যৰ ক্ষতিকাৰক ৰূপী নিষিদ্ধ আৰু অত্যাধিক ৰাসায়নিক দ্ৰব্য প্ৰয়োগ বন্ধ কৰি আন্তঃৰাষ্ট্ৰীয় মঞ্চত অসমৰ চাহৰ যি সুনাম সেয়া অটুট থকাত সহযোগিতা বিচাৰিছে আলফা স্বাধীনে।